যেসবে ফটো উঠাও রিলস বনা আর মই ভিডিও কৰিম সব আপোনাৰ ৰিলছ ৰিলছ বনা আপোনালোকে মই ইনষ্টাগ্ৰাম আইডিটো দি দিম আপোনালোকে চাব মই ৰিলছ বেছি ফলোৱাৰ্ছ নাই বাৰু কম আছে আপোনালোকে ফলো কৰি দিব আৰু ৰিলছ কা আৰু এতিয়া আমি গাইড মালা পিঠা ললো আৰু বাইকখন ধুনী ধুনীয়া কৰি একদম ঠিকে কৰি দিলে গতিকে ঘণ্টা এতিয়া ফুড দিম সেৱা কৰিম সেৱা কৰাই নাই মালা পিঠা লৈছো বাইকত মালা নাই আৰু ফুড দিম ধুনীয়া কৰি আৰু কিন্তু ৰদটো দি আছে মানে কিয় আৰু আপোনালোকক দেখাই দিম এতিয়া সব কিমান গ্ৰীন গ্ৰীন সেউজীয়া হাতি খাই গৈছে হৈ একা হৈ গৈছে মানে আৰু বেক কৰি আছে বিশ্বকর্মা পূজা সকলকে মোৰ তৰফৰ পৰা বিশ্বকর্মা পূজাৰ হিয়া পৰা উলগ জাছিলোঁ আৰু আমাৰ ঘৰটো সৰু সুৰাকৈ বিশ্বকর্মা পতা হৈছে আৰু মই সকলোবিলাক যোগাৰ কৰি আছো কি কি যোগাৰ কৰিছো আপোনালোকক দেখাম আৰু গাড়ী গুৰা ধুৰাওঁতে কৰোঁতে মানে থাকি গল এইবিলাক ভিডিঅ' কৰিবৰ কাৰণে কামত লাগি থাকোঁতে এতিয়া সব হৈ গল এতিয়া গাড়ী মালা পিন্ধাব আছে ফুট দিব আছে সেইখিনি কৰিব আছে আৰু একদম ঘামি অৱস্থা নেকি হৈছে গৰম দিছে বলক তেতিয়াহলে কি কি কৰো আপোনালোকক দেখাই থাকিম আৰু এয়া মই ধুনীয়াকৈ শৰাই আগবঢ়াই দিলোঁ এতিয়া মই গাড়ী সেৱা কৰিবৰ কাৰণে যোগাৰ কৰি লৈছোঁ আমাৰ একদম সব ৰেডি হৈ গৈছে গাড়ী মালা পিন্ধাবলৈ আৰু এয়া মই শৰাই দিলোঁ আগবঢ়াই আৰু এয়া মালা ফুট এইখন ল এইখন ল গাড়ী সেৱা কৰোঁগৈ আমি সবে ফুট দিওঁ ধূপ ইয়াৰ বোলে ইয়াৰ বোলে দুডাল লগাই ল সব একে ৰিল চিলছ বনাই ৰেডি মোৰহে একো বনোৱা কৰা হোৱা নাই এতিয়া বনাম আৰু সকলোৱে এই নতুন লোৱা আৰু এয়া গাড়ীৰ মালা ধুনীয়াকৈ পিন্ধাই দিলোঁ ইমান ডাঙৰ মালা নহয় আৰু মালাডাল ইমান ধুনীয়াকৈ পিন্ধাব জনা নাই আপোনালোকে জনাব কমেণ্টত কেনেকুৱা লাগিছে আৰু এতিয়া আমি গাড়ীত মালা পিন্ধাই ললোঁ আৰু বাইককেইখনো ধুনীয়াকৈ ধুই একদম চিকচিকীয়া কৰি দিলে গোটেইকেইখনতে এতিয়া ফুট দিম সেৱা কৰিম সেৱা কৰাই নাই মালা পিন্ধাই লৈছোঁ বাইকত মালা অনা নাই আৰু ফুট দিম ধুনীয়াকৈ আৰু এখন এখন বাইক এখন এখন বাইক চব ধুই কৰি মানে ৰাতিপুৱাৰ পৰা ক্লিয়াৰ কৰিছে একদম চিকচিকা কৰিছে এনেতো নুধুৱে এয়া চবতে ফুট দিম এটা এটাকৈ এতিয়া মুখখনকো দিয়া বাইকখনত এয়া মিঠাতেল আৰু সেন্দুৰৰ দাগ তিনিদিনমান ধুলেও নাযাব ধুনীয়াকৈ মই একদম আঁকিয়ে দিছো আৰু এটা ফুট দিয়া নাই গাড়ীখনত বাৰু আঁকাই হৈ আছে তথাপি আকৌ দিব লাগিব নতুন নতুনকৈ আপোনালোকে বিশ্বকর্মা পাতিছেনে বাৰু জনাব হা কমেণ্টত আমাৰ বিশ্বকর্মা একেবাৰে সৰুকৈ পাতিছো অ মাইনা আৰু এতিয়া আমি ধুনীয়াকৈ গাড়ীকেইখন সেৱা কৰি লৈছোঁ যাতে বছৰটোলৈ একো বিপদ বিঘিনি নহয় সেইকাৰণে গোটেইকেইজনে সেৱা কৰি লৈছোঁ ফুট চুট দি হৈ গ'ল এতিয়া গোটেইকেইখনকে আমি এবাৰ এবাৰ সেৱা কৰিম আৰু এতিয়া আমাৰ গাড়ী সেৱা কৰি হৈ গ'ল ফুট চুট দি চব ক্লিয়াৰ হৈ গ'ল এতিয়া খালি প্ৰসাদ শৰাইখন ভাঙোগৈ আৰু মই ধুনীয়াকৈ প্ৰসাদখিনি চবকে দি লওঁ তাৰপিছত আমি ওলাই যাম অকণমান চাই থাকিব তেতিয়াহ'লে এতিয়া মই কামখিনি কৰি লওঁগৈ আপোনালোকক দেখাম বাৰু দেখাম আমাৰ ঘৰত যিমান লোহা আছে চবতে মানে ফুট দিম দেউতাই মানে চব আনি দিছে পাপাই গোটেইখিনি গোটাই দিছেহি শৰাই আগত মানে চব গোটাই দিছেহি চবতে ফুট দিব লাগিব এতিয়া কৈ আছে ফুট দে চবতে এইখিনিত ফুট দিম তাৰপিছত ধুনীয়াকৈ শৰাইখন ভাঙিম দা কটাৰী একদম কি নাই ৰেঞ্জ আপোনালোকক বেক কেমেৰা কৰি দেখাম বাৰু আৰু কিবা কিবি আছে হে আনি দিয়া নাই বাৰু দেখিলে আপোনালোকে দাখনৰ নালটো ইমানেই দীঘল গোটেইকেইখন হয় মানে আপোনালোকক মই দেখাম বাৰু বেক কেমেৰা কৰি সকলোতে দি দিওঁ আৰু বিশ্বকর্মা জয় বিশ্বকর্মা আৰু এয়া দেউতাৰ দেখিছেনে কিমান দীঘল দীঘল নালৰ দা চিপৰাং হাতহি আৰু ৰেঞ্জ সকলোবিলাক একদম ধুই চিকচিকা কৰি দিছে আৰু এইকেইখনত যদি ফুট দিয়া নাযায় দেউতাই বজাব সেইকাৰণে একদম দেখিছে নাক কৰি দিছে আৰু এয়া মই প্ৰসাদখিনি আগবঢ়াই দিলোঁ যিহেতুকে এয়া মগু বুট সকলোবিলাক মই যোগাৰ কৰি লৈছোঁ আৰু এতিয়া মানুহ আহিছে সেইটো কাৰণে মই এইখিনি আগে কুটি লওঁ বোলো নাৰিকল আৰু আদাখিনি ধুনীয়াকৈ কাটি লওঁ ইফালে ভণ্টিয়ে ভিডিঅ' কল কৰি আছে আৰু এইখিনি মই ধুনীয়াকৈ অলপ অলপ মিক্স কৰি লওঁ শৰাইখন ভাঙি দিলোঁ মই আৰু গোটেইখিনি একেবাৰতে মানে মানুহ কম আছে সেইটো কাৰণে কমাই দিছোঁ একেবাৰতে দিয়া নাই আৰু এয়া প্ৰসাদখিনি মই ভগাই লৈছোঁ অলপ অলপকৈ এয়া দেখিছে নাই ৰেডি হৈ আছে পোৱালি খাবলৈ একদম ৰখি আছে তাই কৈয়ে আছে আৰু আমাৰ এয়া পাৰ্টি ওলাইছে ফুৰিব যাবলৈ হাই দে আকৌ এইফালে নাযায় কেঁচুৱা ল'ৰা ছোৱালী আছে বুলি নাযায় তাই ওলাব টান পাইছে আৰু আমাৰ প্ৰসাদ দি হৈ গ'ল পায়সো বনালোঁ কামত লাগি থাকোঁতে মানে ভিডিঅ' কৰিবই নহ'ল হাই দিয়া আমি গৈ থাকোঁ তেতিয়াহ'লে বেছি দূৰলৈ নাযাওঁ বাৰু এই ওচৰতে যাম এনেই এপাক ঘূৰি আহোঁ আৰু আমি আহি গ'লো আমি দুজনী মানে বেক চাইডে সিহঁতে আগফালে বহিছে চব আগফালে চব আগফালে আমি বেকত মানে সেইটো কাৰণেতো চুইজাৰ পিঠি আহিছোঁ এইফালে আগত
এইফালে সব কিমান ধুনিয়া ফুল ফুলি আছে, ধুনিয়া ধুনিয়া ফুল। কিন্তু আমার সময়টো মানে রোদ দি আছে আহি থাকা সময়টো, সেইটো কারণে মানে কষ্ট হয়েছে আর ভাগর লাগছে। কিন্তু উপায় নাই, বেশি আবেলি হলেও ঘর আকো কাম থাকে ন, আমি আহিব উলাই আহিব টাইম নিমিলিব। যেহেতু বিশ্বকর্মা পূজা কোনোবা আহিবও পারে, আহিব পারে মানে আহিব, আলহী আহিব, মাহত আহি গলহি আপনাদের নেদেখালোয়ে। আর এতিয়া অল্প সময় থাকিম, যেহেতুকে 10 টাকা দিছো ওসুল করে যাম, এজনের 10 টাকা টিকিট লিছে, গোটেখিনি ওসুল করিয়ে যাম। এটা সবে ফটো উঠক, রিলস বনাম, পুরা ফটো উঠি আছে, এলাহু লাগিছে, গরমত ঘামি ঘামি অবস্থা নাইকিয়া হয়ে গেছো। আমি যাওগো আর বেশি সময় নকরো, সময় কিন্তু হল ন 4টা বাজিলেহি। আর এই সাইডে আপনার দেখাই দিম হ্যাঁ, ইমান ধুনিয়া একটা পরিবেশ আছে। এই সাইডে সাঁ পড়ি আছে, এই ঘরটা বা সাঁ পড়ি আছে নয়, ভাল লাগছে। ই লাইনের ওয়ার আছে দেখুন, ই ভয় লাগে পায়, কারেন্টের ওয়ার আছে। আর এইটু কি ডর পুকুরী সেই তালকে আছে, এই দেখছেন আপনার মানে কি দূর দেখাব পাইছো, মোবাইলের ক্যামেরা ইমান দূর না যায় বারো, তথাপি সেই তালকে আছে। আর এই সাইডে আছে একদম গ্রিন গ্রিন এরিয়া, এই ইটা ভাটা নাকি,
আৰু এফালে একদম সেগুনৰ বাৰি আছে আৰু হিটো সাইডেও আছে মই আপোনালোকক দেখাম এফালে আকৌ লাইখাকৰ খেতিও কৰি থৈছে ইহাতৰ ফটো উঠা খুব সাব মই দেখাই দিম ৰব গুতে ফটো উঠি দেখিছে নাই কিমান পোষ্ট ৰিল বনাইছে কিমান কি কৰি আছে আৰু মই মাজতে সোমাই দিছো ইহাতৰ ফটো উঠা ডিষ্টার্ব কৰি দিছো এফালে একদম মুস্কুৰা ৰহিহে আৰু এইটো সাইডে মই আপোনালোকক দেখাই দিম সেইফালে এটা ডাঙৰ পুখুৰী আছে সেইটোকে দেখাবলৈ আনিছোঁ আপোনালোকক এইটো দৌৰি দৌৰি ভাগৰ লাগি গৈছে বহুত ভাগৰ লাগিছে এইটো চাইডে এটা আছে আমাৰ গাড়ীখন সেই তলত আছে মোক দেখা নাপাব এয়া এইফালে দি এইটো এটা পুখুৰী আছে আৰু সেইখন আমাৰ গাড়ীখন সৰু অকণি কণি দেখিছে ওপৰত আছোঁ যে আমি গড় যিহেতুকে এইটো জনাত বলহুৰ গড় আৰু এখন ৰজা বুলি কয় ৰজা জনাত বলহু ৰজা আছিলে সেইকাৰণে লিখা আছে অনুগ্ৰহ কৰি ৰজা এখনত নুঠিব তাত উঠিব দিয়া নাই কিনাৰত ফটো উঠিব পাৰি কিন্তু তাত ভৰি দি উঠিব দিয়া নাই বা বহিব দিয়া নাই কিয় হয় কিনাৰত ফটো উঠিব পাৰি আৰু ও ইমান ধুনীয়া বতাহ এটা মাৰিছে কেনেকুৱা লাগিছে ফিলিংটো কোৱা এবাৰ একদম মজা কিন্তু ৰ'দটোৱে খাই দিছে ৰ'দটোৱে খাই দিছে কিন্তু সময়টো মানে আজিকালি ৰ'দ দেৰিলৈকে থাকে ৰ'দে বেলিয়ে সমানে গুচি যাব সেইটো কাৰণে ফিলিংছ বতাও ফিলিংছ একদম বহুত ধুনীয়া লাগিছে আৰু এইফালে দেখিছে একদম কলৰ বাগান এইফালে আকৌ শাক পেলাই থৈ দিছে মূলা আৰু লাই শাক এইবিলাক পেলাই থৈ দিছে ঠাণ্ডা দিনৰ শাক আৰু যিহেতুকে জেগা আছে অকণমান জেগাতে কৰি থৈ দিছে শাক পাচলি দেখিবলৈ মানে পৰিৱেশটোৱে ধুনীয়া লাগিছে ইয়াতে আহিলে আপোনালোকে গম পাব আমাৰ পাৰ্টি গৈছে গৈয়ে আৰু আহা আমি যাওঁগৈ আৰু সময় হ'ল ৰ'দে নাইকিয়া হৈ গ'ল ৰ'দ লৈ আহিছিলো আমি আৰু ৰ'দ লৈ যাওঁগৈ ঘৰত কাম আছে মানে ঘৰত আলহী আহিব এতিয়া দেৰি হ'বগৈ নহ'লে এতিয়া সন্ধিয়া সময়তো ভালেই লাগে আচলতে আমি আহি পাব লাগিছিল ইমান সময়ত কিন্তু ইমান সময়ত ঘূৰি যোৱা সময় হ'ল পিছত এদিন আহিম ভালদৰে আপোনালোকক দেখাম এতিয়া যাওঁগৈ আৰু আমি এতিয়া ওলালো ঘৰলৈ যাওঁগৈ জনাত বলৰ অৱস্থা নাই অৱস্থা নাইকিয়া হৈ গৈছে আৰু এই পোৱালি পৰিলে উৎপাত কৰি দৌৰি আহিছিলে চাল গল অকণমান তেজ অকণমান ওলালে মানে যোনজনীয়ে ধৰিছে সেইজনীকো পেলাব ধৰিছে মানে স্পীড আহিছে দৌৰি আৰু এতিয়া আমি যাওঁগৈ ঘৰলৈ ঘৰৰ পৰা ফোন কৰি আছে মানুহ আহিছে কিজানি আলহী আহিব পাৰে সেইটো কাৰণে যাওঁগৈ আৰু এতিয়া আমি আহি ৰহা পালোহি আৰু ৰহাত এয়া ডাঙৰকৈ বিশ্বকৰ্মা পাতিছে এইফালে নামতি পাৰিতে নাম গাই আছে ভিৰে হৈ আছে একদম আমি এতিয়া ঘৰলৈ যাওঁগৈ আৰু ৰহা পালোহি আৰু পানী বিয়া ধৰিছে পানী খাই লওঁ পানী বটল কিনিব লাগিব এইখনত পোৱা যাব নেকি আছে আছে ফ্ৰিজ আছে এইখনতে ফ্ৰিজৰ পানী আছে ফ্ৰিজৰ শুকাই গৈছেগৈ যিমান ৰ'দত মানে ফটো উঠিছো হৈ গৈছে আৰু আমি ঘূৰি আহোঁতে একদম ছানছেটৰ সময় হৈ গ'ল দেখিছেনে কি ধুনীয়া এটা পৰিৱেশ লাগিছে বেলিটো দেখিছেনে ডুবিবৰ সময় হৈছে আৰু এইফালে ছানৰুফ ফুলি ল'লে এয়া ভণ্টি আৰু তাই একদম ওপৰফালে কেমেৰা কৰি দেখাইছে মই ওলোৱা নাই আৰু খুব বতাহ মাৰে ন ভাল নালাগে সেইটো কাৰণে তাই ওলাই একদম কেমেৰা কৰি দিছে আহি পালোহি একদম ঘামি টিপি অৱস্থা নাই কাপোৰখিনি চেঞ্জ কৰি লওঁ আৰু সন্ধিয়া হ'লহি ধূপ ধূনা জ্বলাওঁ তাৰপিছত আৰু মানুহ কোনোবা কোনোবা আহিলে মায়ে শুশ্ৰূষা কৰিলে এতিয়া আমাৰ দুজনী পাল কোনোবা আহিলে কিবা দিব লাগিব আৰু কাপোৰ কানি চেঞ্জ কৰি লওঁ ৰ'ব আগতীয়াকৈ আৰু এয়া খীৰ বনোৱা হৈছিলে আৰু কিবা কিবি মিঠাইও আছিলে সকলোবোৰ শেষ হৈ গ'ল যিহেতুকে আমি অহা দেৰি হ'ল মায়ে সকলোকে দিলে এতিয়া দুজন মানুহ আহিছে সেইকেইজনক মই দি লওঁ